নমস্কার বন্ধুসকল, মই মজিত আৰু আপোনালোকে চাই আছে আসামিজ টেক ইনফৰমেশ্যন ইউটিউব চেনেল। বন্ধুসকল, 2021 চনত অসমত অনুষ্ঠিত হ'ব বিধানসভা নিৰ্বাচন আৰু মাজত মাত্ৰ কেইটামান মাহ বাকী আছে। 2021 চনৰ বিধানসভা নিৰ্বাচনত ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ হ'লে 2021 চনৰ ভোটাৰ লিষ্টত আপোনাৰ নাম থকাটো বাধ্যতামূলক। 2021 চনৰ ভোটাৰ লিষ্ট ইতিমধ্যে চৰকাৰীভাৱে প্ৰকাশ কৰা হৈছে। আপুনি এতিয়া আপোনাৰ মোবাইলৰ সহায়ত চাব পাৰিব যে 2021 চনৰ ভোটাৰ লিষ্টত আপোনাৰ নামটো আছে না নাই। অৰ্থাৎ আপুনি আপোনাৰ মোবাইলত এতিয়া 2021 চনৰ ভোটাৰ লিষ্টটো ডাউনলোড কৰিব পাৰিব। কেনেকৈ ডাউনলোড কৰিব আজি মই আপোনালোকক ব্যক্তিগতভাৱে দেখুৱাই দিম যে আপুনি আপোনাৰ মোবাইলৰ সহায়ত কেনেকৈ 2021 চনৰ ভোটাৰ লিষ্টখন ডাউনলোড কৰিব পাৰে। খুবেই এটা গুৰুত্বপূৰ্ণ ভিডিঅ', আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব। বন্ধুসকল, 2021 চনৰ ভোটাৰ লিষ্টখন ডাউনলোড কৰিবলৈ হ'লে প্ৰথমতে আপুনি আপোনাৰ মোবাইলৰ ইণ্টাৰনেট কানেকশ্যন অন কৰিব। তাৰপিছত আপুনি আপোনাৰ মোবাইলৰ যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰিব, গুগল নাইবা গুগল ক্ৰম। মই গুগল ক্ৰমটো অ'পেন কৰিছোঁ। তাৰপিছত আপোনালোকে চাৰ্চ বাৰত টাইপ কৰিব NBSP.in, এইখিনি লিখি আপোনালোকে চাৰ্চ কৰিব। চাৰ্চ কৰাৰ পিছত আপোনাৰ সন্মুখত নতুন এটা ইণ্টাৰফেচ খুলি যাব। আপোনালোকে অলপ ৰখি দিব। যেতিয়া নেকি আপোনালোকে NBSP.in লিখি চাৰ্চ কৰিব, তেতিয়া আপোনাৰ সন্মুখত এনেকুৱা এটা ইণ্টাৰফেচ খুলি যাব। তাৰপিছত আপোনালোকে কি কৰিব, এইটো ছাইডত আপোনালোকে এটা থ্ৰী ডট দেখিবলৈ পাইছে, ইয়াতে ক্লিক কৰিব। ইয়াতে ক্লিক কৰি আপোনালোকে অলপ স্ক্ৰল ডাউন হৈ তললৈ আহি বহাৰ পিছত আপোনালোকে ইয়াতে দেখিবলৈ পাব এটা ডেস্কটপ ছাইট বুলি এটা অপশ্যন আছে। এইটো আপোনালোকে ডেস্কটপ ছাইট কৰি ল'ব। ইয়াতে ক্লিক কৰাৰ পিছত পেজটো পুনৰবাৰ লোডিং হ'ব। লোডিং হোৱাৰ পিছত আপোনাৰ সন্মুখত এনেকুৱা এটা ইণ্টাৰফেচ খুলি যাব। তাৰপিছত আপোনালোকে ইয়াতে বহুকেইটা অপশ্যন দেখিবলৈ পাব। তাৰ ভিতৰৰ পৰা আপোনালোকে কি কৰিব, তলত দেখিবলৈ পাইছে এটা ডাউনলোড ইলেক্ট্ৰল ৰোল PDF, এইটোত আপোনালোকে ক্লিক কৰি দিব। যেতিয়া নেকি আপোনালোকে ইয়াতে ক্লিক কৰিব, তেতিয়া আপোনাৰ সন্মুখত পুনৰবাৰ এটা নতুন ইণ্টাৰফেচ খুলি যাব। তাৰপিছত আপোনালোকে ইয়াতে আপোনালোকৰ ষ্টেটটো ছিলেক্ট কৰিব। আমি যিহেতু অসমত বসবাস কৰোঁ, তো আমি কি কৰিম, আসামটো ছিলেক্ট কৰিম। এইটো আসাম দেখিবলৈ পাইছে, ইয়াতে আপোনালোকে আসামটো ছিলেক্ট কৰিব। ছিলেক্ট কৰাৰ পিছত আপোনালোকে গ' অপশ্যনত ক্লিক কৰি দিব। গপশ্যনত ক্লিক কৰাৰ পিছত আপোনালোকে অলপ ৰখি দিব। ইণ্টাৰনেট কানেকশ্যন যদি ফাষ্ট হয়, তেতিয়াহ'লে আপোনালোক সন্মুখত অতি শীঘ্ৰে এই পেজটো লোডিং হৈ আহি যাব। তাৰপিছত আপোনালোকে ইয়াতে দেখিবলৈ পাইছে, প্ৰথমতে আপোনালোকে ছিলেক্ট কৰিব লাগিব আপোনাৰ ডিষ্ট্ৰিক্টখন, অৰ্থাৎ জিলাখন। আপোনালোকে আপোনালোকৰ নিজৰ নিজৰ জিলাখন ছিলেক্ট কৰিব। মই যিহেতু নলবাৰীত থাকোঁ, তো মই নলবাৰী জিলাখন ছিলেক্ট কৰিছোঁ। আপোনালোকে আপোনালোকৰ নিজৰ নিজৰ জিলাখন ছিলেক্ট কৰি ল'ব। ছিলেক্ট কৰাৰ পিছত আপোনাৰ সন্মুখত পুনৰবাৰ পেজটো লোডিং হ'ব। তাৰপিছত আপোনালোকে ছিলেক্ট কৰিব লাগিব LAC নেম, অৰ্থাৎ আপোনালোকৰ যিটো নেকি এছেম্বলি, সেইটো আপোনালোকে ছিলেক্ট কৰিব লাগিব। বিধানসভা সমষ্টি আপোনালোকে ছিলেক্ট কৰি ল'ব, নিজৰ নিজৰটো ছিলেক্ট কৰিব। তাৰপিছত আপোনালোকে ছিলেক্ট কৰিব লাগিব পলিং ষ্টেচন, এইটোত আপোনালোকে তিনি নম্বৰ দেখিবলৈ পাইছে, ইয়াতে আপোনালোকে ছিলেক্ট কৰিব লাগিব পলিং ষ্টেচন। বন্ধুসকল, আপোনালোকে আপোনালোকৰ পলিং ষ্টেচনটো ছিলেক্ট কৰাৰ পিছত আপোনালোকে তলত দেখিবলৈ পাইছে মাদাৰ ৰোল স্লেছ ছাপ্লিমেণ্ট। যেতিয়া নেকি আপোনালোকে ইয়াতে ক্লিক কৰি দিব, তেতিয়া আপোনাৰ সন্মুখত দুটা অপশ্যন আহিব, মাদাৰ ৰোল আৰু এটা হৈছে ছাপ্লিমেণ্ট ৰোল। আপোনালোকে হয়তো এতিয়া ক'ব পাৰে যে আমি কোনটো ছিলেক্ট কৰিম এই দুটাৰ মাজৰ পৰা, মাদাৰ ৰোল নে ছাপ্লিমেণ্ট ৰোল। আপোনালোকে আপোনালোকৰ নিজৰ ইচ্ছা অনুসৰি আপোনালোকে ছিলেক্ট কৰি ল'ব। মই আপোনালোকক পাৰ্থক্যটো জনাই দিছোঁ যে মাদাৰ ৰোল আৰু ছাপ্লিমেণ্ট ৰোলৰ মাজত পাৰ্থক্য কি। যদি আপোনালোকে মাদাৰ ৰোলটো ছিলেক্ট কৰে, তেতিয়াহ'লে আপোনালোকৰ অঞ্চলৰ পুৰণা নতুন যিবোৰ ভোটাৰ আছে, সকলোবোৰ ভোটাৰৰ লিষ্ট আপোনালোকে চাব পাৰিব 2021 চনত। কিন্তু আপোনালোকে ফটো চাব নোৱাৰিব। আৰু যদি আপোনালোকে ছাপ্লিমেণ্ট ৰোলটো ছিলেক্ট কৰে, এইটো যদি আপোনালোকে ছিলেক্ট কৰে, তেতিয়াহ'লে কিন্তু আপোনালোকে 2021 চনৰ নিৰ্বাচনৰ কাৰণে নিৰ্বাচন আয়োগে যিসকল ভোটাৰৰ নাম বাছনি কৰিছে, সেইসকল ভোটাৰৰ নাম আপোনালোকে চাব পাৰিব ফটো সহকাৰে। বৰ্তমানলৈকে কিন্তু ছাপ্লিমেণ্ট ৰোলটো আপোনালোকে চাব নোৱাৰে, কিয়নো ফটো সহকাৰে বৰ্তমানলৈকে আপলোড কৰা নাই। আপোনালোকে মাদাৰ ৰোলটো চাব পাৰিব আৰু কেইদিনমান পিছত আপোনালোকে ছাপ্লিমেণ্ট ৰোলটো চাব পাৰিব ফটো সহকাৰে। তো মই মাদাৰ ৰোলটো ছিলেক্ট কৰি লৈছোঁ। ছিলেক্ট কৰাৰ পিছত আপোনালোকে কি কৰিব, তলত দেখিবলৈ পাইছে 53+4 কিমান হয়, 53+4 যোগ কৰিলে কিমান হয়, সেইটো আপোনালোকে ইয়াতে বহুৱাব লাগিব। 53+4 যোগ কৰিলে যিহেতুকে 57 হয়, তো মই ইয়াতে 57টো বহাম। তাৰপিছত ভিউ ৰোলত ক্লিক কৰিম। আপোনালোকে চাই থাকক কেনেকৈ ডাউনলোড কৰিব লাগে। চাওক, ইয়াতে মই 57টো বহুৱাই দিছোঁ। তাৰপিছত ইয়াতে ভিউ ৰোল আপোনালোকে দেখিবলৈ পাইছে, ইয়াতে ক্লিক কৰি দিব। যেতিয়া নেকি আপোনালোকে ইয়াতে ক্লিক কৰি দিব, তেতিয়া আপোনাৰ সন্মুখত এনেকুৱা এটা ইণ্টাৰফেচ খুলি যাব। চাওক, ইয়াতে কোৱা হৈছে আপোনাৰ ভোটাৰ যিটো নেকি লিষ্ট ডাউনলোড কৰিবলৈ কোৱা হৈছে। আপোনালোকে জাষ্ট ডাউনলোডত ক্লিক কৰি দিব। যেতিয়া নেকি আপোনালোকে ডাউনলোডত ক্লিক কৰি দিব, তেতিয়া আপুনি অলপ ৰখি দিব, আপোনাৰ ভোটাৰ লিষ্টটো ডাউনলোড হৈ আছে। চাওক, মই ওপৰত চাইছোঁ, ইয়াতে ডাউনলোড হৈ গৈছে। আপোনালোকে PDFটো চাব, মই PDFটো অ'পেন কৰিছোঁ, এইটো চাওক।
এয়া চাওক ভোটার তালিকা 2021 আপোনালোকে এটা নিশ্চয় দেখিবলৈ পাইছে ভোটার তালিকা 2021 এইটো হৈছে 2021 চনৰ ভোটার তালিকা আপোনালোকে এনেকৈ কিন্তু আপোনালোকৰ নিজৰ নিজৰ ভোটার লিষ্টটো ডাউনলোড কৰি চাব পাৰিব আপোনাৰ নামটো 2021 চনৰ ভোটার লিষ্টত আছে না নাই মই আপোনালোকক কৈছিলোঁ যে মই ফটো নহুৱা ভোটার লিষ্টটো ডাউনলোড কৰিছোঁ চাওক ইয়াতে কিন্তু ফটো নাই আৰু তলতো যদি আপোনালোকে সিলেক্ট কৰিলে হয়তেন তেতিয়াহ'লে কিন্তু আপোনালোকে ফটো হওকৰ ডাউনলোড কৰিব পাৰিলেহেতেন তো বন্ধুসকল আপোনালোকে নিশ্চয়তে জানিবলৈ পাইছে বা বুজিব পাৰিছে এনেকৈ আপোনালোকে আপোনালোকৰ মোবাইলত 2021 চনৰ ভোটাৰ তালিকাখন ডাউনলোড কৰিব পাৰিব।